আলবুড়া গ্রেপ্তার প্রসঙ্গত আমি খুব সন্তুষ্টি প্রকাশ কৰিছো আৰু তেখেতক আমাৰ চৰাইদেউ আৰক্ষী সোণাই থানালৈ অনাৰ কাৰণে আমি সন্তুষ্টি প্রকাশ কৰিছো। আমি দল সংগঠন শুনা সকলো শ্রেণীর রাইজ আমি পৰিয়ালৰ তৰফৰ পৰা আমি সন্তুষ্টি প্রকাশ কৰিছো আৰু তেখেতক যাতে কঠোরতমভাবে কঠোর যে শাস্তি প্রদান করে তাক আমি দাবি জানাইছো আৰু তেখেতে যাতে অনাগত সময়ত চৰকাৰেতো ইতিমধ্যে তেখেতক বেন ঘোষণা কৰিছে আৰু যদি এনেকুৱা কোনো ব্যক্তিয়ে যাতে অনাগত সময়ত এনেকুৱা ধৰণৰ আৰটিআই আইনখন যাতে অপপ্রয়োগ কৰি যাতে মানুহক যাতে মৃত্যুমুখল ঠেলি নিদিয়া এটা ব্যৱস্থা কৰে তাৰ কাৰণে আমি চৰকাৰক দাবি জানাইছো আৰু এইবিলাক যদি আমি অসম বা অসমীয়া মানুহৰ কাৰণে এইবিলাক এটা যিটো মানে বেয়া গতিত তেখেতলোকে কাম কৰি গৈছিলে আজি তাৰ কাৰণে আমি ধিক্কাৰ জনাইছোঁ আৰু এই ব্যক্তিসকলক কঠোৰ বা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে যাতে তেখেতসকলে কোনো বেল নাপায় বা এনেকুৱা ধৰণৰ এটা দীৰ্ঘ সময় ধৰি তাতে যাতে আমাৰ হাৰিয়াত থাকি জেলত থাকি যাতে তেখেতৰ ব্যৱস্থা ল'ব পাৰে গতিকে আইনী প্ৰক্ৰিয়া তেনেধৰণৰ ব্যৱস্থা কৰিবলৈ আমি দাবী জনাইছোঁ আৰু এইজন ব্যক্তি যাতে আচলতে তেখেতৰ অসমৰ তেখেতে সুদীৰ্ঘকাল ধৰি যিটো আৰটিআই এখন অপভোগ কৰি গৈছিলে সেইটো কাৰণে কিন্তু আমি সকলোৱে এইটো আশ্চৰ্য প্ৰকাশ কৰিছিলোঁ আৰু অসম চৰকাৰে তথ্য আয়োগে ইতিমধ্যে তেখেতক বেন ঘোষণা কৰাৰ পাছতো তেখেতে কি ধৰণে আৰ টি আই মাৰি আছিলে আৰু তেখেত আৰ টি আই কিন্তু উত্তৰ সেই সময়ত সকলোৱে দিবলৈ বাধ্য হৈছিলে ইভেন আমাৰ জিলা আয়ুক্ত আৰ টি আই উত্তৰ তেখেতে দিবলৈ বাধ্য হৈছিলে গতিকে আমি ভাবোঁ যে এই কথাখিনি সম্পূৰ্ণ সকলোৱে তথ্য সহকাৰে জানিব লাগে আৰু এনেকুৱা ধৰণৰ ব্যক্তিৰ পৰা সকলোৱে সাৱধানে থাকিবলৈ আমি অনুৰোধ জনাইছোঁ এইসমূহ যিসমূহ তেখেতৰ আছিলে এটা ডাঙৰ এটা নেক্সাছ তেখেতে তৈয়াৰ কৰি লৈছিলে সকলো ক্ষেত্ৰতে আৰু বিভিন্নজন ব্যক্তিক আমি যেতিয়া লগ পাওঁ প্ৰত্যেকে কয় যে দুলাল বৰা ইমান আৰ টি আই মাৰে মানে দুলাল বৰা অকল দুলাল বৰা আই টি আই দুলাল বৰা আই টি আই তো আচলতে তেখেতক যেতিয়া বেন কৰি থৈছিলে তথ্য আয়োগে তাৰ পাছত তেখেতে কেনেকৈ আৰ টি আই দিব তেখেতৰ যিটো নেক্সাছ যিটো যিমান মানুহ তেখেতৰ জড়িত হৈ আছে সকলো আহিব লাগে আৰু তেখেতৰ যে সম্পত্তি আজি যে আমাৰ চি আই ডিয়ে যে বেংক বেলেঞ্চবিলাক দেখাইছে কোটি টকা ঘৰত সেইবোৰ সকলো তদন্ত বিষয়লৈ আহিব লাগে তেখেতে ক'ৰ পৰা ইমান টকা সম্পদ কৰিলে এটা তেখেতে বেংক একাউণ্টত ইমান ইমান টকা সোমাইছে গতিকে এই কথাখিনি আহিব লাগে আৰু তেখেতৰ পৰিবাৰে যে আজি ডিউটি নকৰাকৈ যে অতদিন ধৰি তেখেতে চাকৰি কৰি আছে সেই কথাবোৰ সম্পূৰ্ণ তদন্ত আওতালৈ আহিব লাগে মই ভাবোঁ যে সকলো তদন্ত আওতালৈ অহাৰ লগে লগে ইয়াৰ লগত কোন জড়িত হৈ আছে কোন বিয়াগুম বিষয়া বা বিয়াগুম কোনোবা জড়িত হৈ আছে নেকি সকলো কথাখিনি স্পষ্ট হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।